জয় জগন্নাথ স্বাগতম পাকঘৰ কুন্তলালৈ নতুন বছৰৰ শুভেচ্ছা সকলোকে জনালো এয়া হৈছে পুৰী জগন্নাথ মন্দিৰৰ দৃশ্য য'ত ভগৱানৰ বাবে ভোগ বনোৱা হয় আৰু যিটো পাকঘৰ পৃথিৱীৰ ভিতৰত আটাইতকৈ ডাঙৰ পাকঘৰ বুলি কোৱা হয় এই পাকঘৰটোত বহুত অলৌকিক ঘটনা ঘটি থাকে ইয়াৰে এটা কথা হয়তো আপোনালোকৰ বহুতে জানে আৰু যিসকলে নাজানে তেখেতসকলক জনাব বিচাৰিছোঁ ইয়াত যেতিয়া ভোগ বনোৱা হয় তেতিয়া জুইৰ ওপৰত এটাৰ পৰা এটা পাত্ৰ দি পেলাই এবাৰতে 7টা বা 8টা পাত্ৰত ব্যঞ্জন বনোৱা হয় খৰিজুতটো বনায় বাৰু কিন্তু জুইৰ ওপৰত যেতিয়া এটা পাত্ৰৰ ওপৰত এটা পাত্ৰ থৈ দিয়ে তেনেকৈ যেতিয়া ব্যঞ্জন বনোৱা হয় আচৰিত কথাটো হ'ল যে একেবাৰে শেষৰটো মানে জুইৰ ওপৰত দিয়া পাত্ৰটোৰ পৰা যদি ওপৰলৈ গন্তি কৰি যায় 1 2 3 4কে একেবাৰে শেষৰটো মানে একেবাৰে ওপৰটোৰ ভিতৰত যি অন্ন থাকে সেইখিনি প্ৰথমতে সিজে আৰু একেবাৰে শেষত সিজে জুইৰ ওপৰত থকা পাত্ৰটোৰ এইটো এনেকুৱা ধৰণৰ আচৰিত কথা যে আজিলৈকে কোনেও উলিয়াব পৰা নাই ইয়াৰ ৰহস্যটো কি কোৱা হয় মা মহালক্ষ্মী নিজ হাতেৰে প্ৰভু জগন্নাথৰ বাবে ইয়াত প্ৰসাদ বনায় ভোগ বনায় তেখেতৰ প্ৰিয় খাদ্যসমূহ বনায় আৰু সেয়েহে পুৰীৰ জগন্নাথৰ প্ৰসাদক কোৱা হয় মাহাপ্ৰসাদ তাৰ বাহিৰে উৰিষ্যাৰ অন্যান্য মন্দিৰত জগন্নাথ মন্দিৰেই হওক বা বেলেগ মন্দিৰেই হওক তাত যি প্ৰভুৰ বাবে প্ৰভুক উদ্দেশ্যি ভগৱানক উদ্দেশ্যি যি খাদ্য সম্ভাৰ আগবঢ়োৱা হয় সেয়া কোৱা হয় ভোগ মহাপ্ৰসাদ আৰু ভোগৰ মাজত পাৰ্থক্য সেয়াই যিটো মা লক্ষ্মী নিজ হাতে বনায় গতিকে পুৰী জগন্নাথৰ প্ৰসাদ হৈছে মহাপ্ৰসাদ আৰু কোৱা হয় যে শেষৰ ভক্তজনলৈকে তাত মহাপ্ৰসাদ থাকে আৰু শেষৰ ভক্তজনে তেওঁৰ মহাপ্ৰসাদ গ্ৰহণ কৰাৰ লগে লগে তাৰ প্ৰসাদ শেষ হয় কিন্তু তাৰ আগতে কেতিয়াও জগন্নাথ মন্দিৰৰ ভোগ বা মহাপ্ৰসাদ শেষ নহয় যিমানেই মানুহ নহওক কেলে কেতিয়াও তাত কম নহয় কেতিয়াও তাত আকাল নহয় এক অদ্ভুত ধৰণৰ ৰহস্য ভৰা সেই পাকঘৰ সেই মহাপ্ৰভুৰ চমৎকাৰ মহাপ্ৰভুৰ মহিমা আজি মোৰ সৌভাগ্য আছিল মই আজি পালোঁ পহিলা ভোগ 4 বছৰ হৈ গ'ল থকা কিন্তু প্ৰথমবাৰৰ বাবে মই পহিলা ভোগ পাইছোঁ আৰু স্থানীয় জগন্নাথ মন্দিৰৰ পূজাৰীয়ে আমাক কৈছিল যে আপোনালোকে পহিলা ভোগ লৈ যাব আৰু পহিলা ভোগৰ এটা বৰ ধুনীয়া কাহিনী আছে পহিলা ভোগ দিয়া হয় পুহ মাহত আৰু পুহ মাহত গোটেই মাহটোৰ কাৰণে মা লক্ষ্মী তেখেতৰ মাকৰ ঘৰলৈ যায় আৰু মা যশোদাই ভাবে যে বোৱাৰীয়েকে মানে মাতা লক্ষ্মীয়ে পুত্ৰক ভালদৰে খাবলৈ নিদিয়ে সোনকালে খাব নিদিয়ে বহুত দেৰি কৰে গতিকে তেওঁ সোনকালে বহুত বস্তু বনাই পুতেকক খুৱাব এই যে আমাৰ শাহু বোৱাৰীবোৰ খুটুং-খাটাং লাগি থাকে আৰু শাহুবোৰে ভাবেও বোৱাৰীবোৰে পুতেকৰ বৰ যত্ন নলয় গতিকে বোৱাৰী থকা সময়তে যিমান পাৰে সিমান মানে অন্তৰ উজাৰি বনাই পেলাই খুৱাব বিচাৰিছে আৰু তেখেতে মাজৰাতিৰ পৰা বনোৱা আৰম্ভ কৰে আৰু একেবাৰে ৰাতিপুৱা যেতিয়া মহাপ্ৰভু টোপনিৰ পৰা সাৰ পাই উঠে তেতিয়া তেখেতক এই ভোগ আগবঢ়োৱা হয় আৰু সেইকাৰণে ইয়াক কোৱা হয় পহিলা ভোগ গোটেই মাহটো পুহ মাহটোত এয়া পহিলা ভোগ দিয়া হয় বিভিন্ন ধৰণৰ ব্যঞ্জনেৰে দিয়া হয় 56 ভোগ লগায় আৰু মা যশোদাই দিনটোত 8 বাৰ মুঠতে জগন্নাথ প্ৰভুক এই ভোগ খুৱায় এখেতসকল যেতিয়া আমি ফল মূল অৰ্পণ কৰোঁ মন্দিৰত দেখিছোঁ যে এটুকুৰা এৰুৱাই পেলাই তেখেতসকলে বাকীখিনি আমাক দি দিয়ে এয়া হৈছে পায়স আৰু এয়া হৈছে মিঠা ভাত এয়া হৈছে মছলা ভাত নৰসিংহ পাত দি পেলাই বনোৱা অকণমান টেঙা থাকে আৰু এইখন হৈছে ৰহৰ দাইলখন যে এনেকুৱা সোৱাদ মানে কি ক'ম আৰু মানে প্ৰত্যেকবিধ সামগ্ৰী সোৱাদ দেই এইখন হৈছে শাক আৰু বিলাহীৰ তৰকাৰী আৰু এইখন হৈছে খটাই টেঙা মিঠা বৰ সোৱাদ হয় ৰঙালাও মূলা চব থাকে এইখন হৈছে লাবৰা তৰকাৰী আৰু এইখন হৈছে গাখীৰৰ চানা ফটাই পেলাই কৰা চানা আলুৰ তৰকাৰী ফুলকবি আলু চানা দি পেলাই বনাইছে আৰু এয়া ভাত হৈছে বগা ভাত আৰু মিঠাই আছিলে মিঠাই আমি খাই পেলালোঁ তেতিয়া ভিডিঅ' কৰাৰ কথা ভবা নাছিলোঁ তাতে ভাবিলোঁ যে মই ভিডিঅ' কৰি আপোনালোকক জনাওঁ কাৰণ তীৰ্থযাত্ৰী বহুত আহে পুহ মাহত এনেকুৱা মাহত ইয়ালৈ আপোনালোকে যিসকল পুহ মাহত বা এনেকুৱা সময়ত আহি পায় দৰ্শন কৰিবলৈ পুৰী জগন্নাথ তেতিয়াহ'লে আপোনালোকে পহিলা ভোগ গ্ৰহণ কৰাৰ চেষ্টা কৰিব জগন্নাথ মন্দিৰততো পালে মহাপ্ৰসাদ খুবেই ভাল যদি কিবা কাৰণ নাপায় স্থানীয় মন্দিৰত গৈ আপোনালোকে যদি পহিলা ভোগ বিচাৰে তেতিয়া তেখেতসকলে আপোনালোকক দিব কোৱা হয় যে যিয়ে পহিলা ভোগ গ্ৰহণ কৰিব পাৰে তেওঁ খুব ভাগ্যৱান আৰু আটাইতকৈ ভাল লগা কথাটো হ'ল যে এমাহৰ মূৰত মাঘৰ সংক্ৰান্তিৰ দিনা মহালক্ষ্মী মাকৰ ঘৰৰ পৰা আহিব কিন্তু মাকৰ ঘৰৰ পৰা চব লৈ আহিব আকৌ দেই চাউল দাইল পাচলি মিঠাই চব আৰু সেইখিনি বস্তুহে বনাই জগন্নাথ প্ৰভুক খুৱাব মানে শাহুকাক দেখুৱাব চা মোৰ মাৰ ঘৰৰ পৰা কিমান বস্তু দিয়ে এই যে আমাৰ সামাজিক জীৱন আমাৰ যে ঘৰত খুটখাটবোৰ থাকে ঠিক তেনেকুৱা ধৰণৰ কাহিনীটো আৰু খুবেই ভাল লাগিছিল মোৰ শুনি পেলাই মই ভাবিলোঁ মই আপোনালোকক জনাওঁ এইখিনি সুযোগতে আৰু আপোনালোকে নিশ্চয় ভাল পাব শুনি পেলাই আজি মোৰ সৌভাগ্য হ'ল এয়া পহিলা ভোগ গ্ৰহণ কৰাৰ আপোনালোকে যদি আহে এনেকুৱা মাহত নিশ্চয় গ্ৰহণ কৰিব দেই নেপাহৰিব
আৰু যদি মোৰ ভিডিঅ'টো চাই ভাল পায় প্লিজ লাইক কৰিব শ্বেয়াৰ কৰিব ছাবস্ক্ৰাইব কৰিব জয় জগন্নাথ